তিনিটা সংগঠন মিলি পেলাই আজি আজি আমি ইয়াত স্বীকৃতিৰ আমি ইয়াত কৰিবলৈ আৰু আমি আহ্বান জনাইছোঁ যে আৰু বহুতো সংগঠন আছে কাৰ্বাং যিহেতু ইয়াৰ উপস্থিত মানে ৰেছপনচিবল ল'ব লাগে আৰু বহুতো জাতি জনজাতি ইয়াত যিটো খিলঞ্জীয়া মানুহসকলে এইটো মানে উপভোগ কৰিব লাগে আৰু আমি চৰকাৰক সুধিব বিচাৰিছোঁ যে যিহেতু তেখেতসকলে জাতি মাতি আৰু ভিত্তিৰ কাৰণে তেখেতসকলে ৰক্ষাৰ্থে তেখেতসকলে চৰকাৰটো গঠন কৰা হৈছে কিন্তু আজিৰ দিনত মই সুধিব বিচাৰিছো যে আজি তেখেতসকলে বাহিৰগত যিটো শক্তিৰ সপক্ষে তেখেতসকলে কাম কৰিবনে যে ইয়াৰ জনসাধাৰণৰ বিপক্ষে তেখেতসকলে কাম কৰিব মই সুধিব বিচাৰিছো আৰু অতি শীঘ্ৰে এই 2016 এমেণ্ডমেণ্ট বিল অতি শীঘ্ৰে স্ক্ৰেপ কৰিব লাগে কোনো এটা কাৰণত এইটো হ'ব নালাগে আৰু NRC প্ৰক্ৰিয়া যিহেতু ভাৰত চৰকাৰে যিহেতু আজিৰ দিনত যিকোনো কাৰণত যাতে যেন ইলিগেল যিটো এলিমেণ্ট যিটো NRC প্ৰক্ৰিয়াকৰণ যিটো সোমাব নালাগে তাৰ কাৰণে যিটো সুপ্ৰিম কোৰ্টত গোটা দিয়া হৈছে আৰু সেইটো প্ৰক্ৰিয়াত এতিয়ালৈকে যিহেতু সুচাৰুৰূপে এতিয়ালৈকে হেৰি ছাকচেছফুল হোৱা নাই সেই ছাকচেছফুল নোহোৱাৰ আগতে কি কিয় আজি এইটো 2016 সেইকাৰণে আমি আজি গোটেইখিনি ৰাইজৰ হৈ গোটেইখিনি তিনিটা সংগঠন হৈ আমি আমাৰ যিটো অপজিচনটো আমি ইয়াত ৰেজিষ্ট্ৰেশ্যন বা আজি প্ৰদৰ্শন কৰিবলৈ আহিছো আৰু চৰকাৰক পুনৰ অনুৰোধ কৰিছো যে আপোনালোকে ইয়াত খিলঞ্জীয়া জাতিৰ কাৰণে ৰক্ষাৰ্থে আপোনালোকে কাম কৰক আপোনালোকে বাহিৰাগত শক্তিৰ কাৰণে আপোনালোকে কোনো ভয় নকৰি পেলাই আমি আপোনালোকৰ লগতে আছো যিহেতু ৰাইজৰ আপোনালোকৰ ৰাইজে আপোনালোকৰ লগতে থাকি পেলাই আপোনালোকক ভোট শিকাই পেলাই আপোনালোকৰ ৰাইজৰ যিটো চৰকাৰ গঠন কৰিবলৈ ৰাইজৰ যিটো সহাৰ ৰাইজৰ যিটো আশা আকাংক্ষা আপোনালোকে যাতে মৰিবলৈ নিদিয়ে তাৰ কাৰণে আপোনালোকে কাম কৰক বুলি মই আহ্বান জনাইছো।